হেল্ল' এভ্ৰিৱান আজি মই এয়া বনাবলৈ ৰেডি কৰিছোঁ জাতিলাও পিঠা আৰু জাতিলাওখিনি বইল কৰি লৈছোঁ কুকাৰত লৈ পেলাই এনেদৰে চাউলৰ গুড়ি খুন্দি ল'লোঁ খুন্দি পেলাই এনেদৰে সানি ল'লোঁ ইয়াতে গুড় দিছোঁ জাতিলাও পেষ্ট কৰি মিক্সিত বনাই লৈছোঁ এনেদৰে গোটেইখিনি সানি ললোঁ ভালদৰে হাতেৰে গুড় দিছোঁ ইয়াতে আৰু অকণমান সোৱাদৰ বেলেঞ্চৰ কাৰণে নিমখ দিছোঁ আৰু এতিয়া পিঠাখিনি এনেদৰে সানি থৈ দিছোঁ অকণমান ৰিফাইন তেল দিছোঁ ওপৰত আৰু এতিয়া ৰিফাইনত পিঠা কেইটা ভাজি যাম জাতিলাওৰ পিঠা চৈধ্য মাহত খাব লাগে সেইকাৰণে মই ভাবিলোঁ লাও পল্লি পিঠা বনাই দিওঁ আজি আৰু খাওঁ আৰু আপোনালোককো দেখাওঁ কেনেদৰে বনালোঁ কেৰাহীটোত ৰিফাইন তেল গৰম হ'বৰ কাৰণে দি দিছোঁ এতিয়া ইয়াতে পিঠা ভাজি যাম এটা এটাকৈ এনেকে বনাম আৰু ইয়াতে তেলত দি যাম এনেকে গোটেইখিনি দি ল'ম মই সেয়া পিঠাখন ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে এতিয়া তাত আকৌ উলটাই দিম লগতে সেইখন ওলটাই দিলোঁ এখন হাতেৰে নোৱাৰি ইয়াতে হেণ্ডেলডাল ধৰিব লাগে সেইকাৰণে কেমেৰা হাতেৰে ধৰিব লাগে সেইকাৰণে অসুবিধা হ'ল সেইকাৰণে মই এনেদৰেই ওলটাই দিলোঁ এয়া আমাৰ বিহুৰ স্পেচিয়েল জাতিলাউৰ পিঠা ৰেডি আৰু এনেদৰে আপোনালোকে বনোৱা নাই যদি জাতিলাও দি পিঠা বনাই খাব আৰু ধুনীয়া সোৱাদ লাগে গুৰ দিয়াৰ কাৰণে অলপ এনেকুৱা কালাৰটো হৈছে মই এয়া আবেলিত চাহকাপ লৈ ল'লোঁ পিঠা নিমকি আৰু চাহৰ লগত এনেদৰে চাহৰ জুতি লওঁ মই এতিয়া চাহখিনি খাই লওঁ